মণ্ডলী দেবরাজ স্বৰ্গৰ ৰজা মই ইন্দ্ৰ ত্ৰিজগতৰ যক্ষ ৰক্ষ নাক নৰ এই সকলোৰে চিৰ আকাংক্ষিত অমৰাৱতীৰ অধীশ্বৰ মই দেৱপুৰন্দৰ আজি মোতকৈ সুখী আৰু মোতকৈ সমৃদ্ধিশালী আছে জানো কোনো যেন এই ব্ৰহ্মাদেৱৰ সৃষ্টিত প্ৰকৃতিৰ সমস্ত ৰূপ সঞ্চালিত কৰি বিধাতাই সৃষ্টি কৰা এই অমৰাৱতীপুৰ আজি মোৰ এই সাম্ৰাজ্য অনিন্দ সুখৰ ধাৰা সৰ্বদা বিৰাজিত এই অমৰাৱতীপুৰে মন প্ৰাণ জোৰ কৰা মলয়াৰ মাজে মাজে সুদূৰৰ পৰা ভাহি আহে সুমধুৰ কোকিল কণ্ঠ সহস্ৰ ভ্ৰমৰে মৌ পান কৰে আমাৰ এই নন্দন কাননত সৰগীয় সকলো জ্যোতিৰে জ্যোতিষ্মান এই অমৰাৱতীপুৰ নহয় জানো দেৱতাৰ অমূল্য সম্পদ সঁচা দেৱৰাজ ঐৰাৱত হাতী ঐশ্বৰা ঘোঁৰা আৰু পাৰিজাত পুষ্পকে ধৰি অনেক সম্পদৰ গৰাকী আমি দেৱতা সমাজ নাই যত জৰা ব্যাধি নুহে যত মায়া মৃত্যুৰ কুটিল চাতুৰি এই সেই দেৱতাৰ লীলা অমৰাৱতী সঁচা দেৱৰাজ অমৰাৱতী যশ গৌৰৱৰ কথা সোঁৱৰে প্ৰতিদিনে সাধু সমাজে দয়া স্নেহ মমতাৰে ভৰা এই স্বৰ্গ ৰাজ্যত সুখেৰে কৰিছে বা সকলো পজাই স্নেহময় জননীৰ আনন্দৰ অশ্ৰুধাৰা বোৱাই যিদৰে সেইদৰে দেৱগণৰ প্ৰতিও বৰষিছে পুত্ৰ আশীৰ্বাদ কিন্তু দেৱৰাজ দানৱৰ চকু প্ৰতিদিনে স্বৰ্গ ৰাজ্যৰ প্ৰতি দানৱৰে সেই কদাপিও নহ'ব পূৰণ পাৰ দেৱতাগণ দেৱৰাজ প্ৰজাপতি দক্ষই তেওঁৰে দুহিতা সতীৰ স্বয়ম্বৰ কৰি আয়োজন আমাকো স্বয়ম্বৰলৈ কৰিছে নিমন্ত্ৰণ যদিহে ইচ্ছা প্ৰকাশ কৰা তোমালোকো যাব পাৰা আমাৰো লগত দেৱৰাজ ইচ্ছা মোৰ নাছিল সমৰি তথাপিও আপোনাৰ এই মহান কাৰ্যত বিঘিনি আঁতৰ কৰি গহৰা যাব দক্ষ পুৰীলৈ দেৱৰাজ আপোনাৰ অনুগত আমি অৱশ্যেই যাব লাগিব দক্ষপুৰীলৈ বেশ তেন্তে দেৱতা মণ্ডলী এই মুহূৰ্তে আমি গমন কৰোঁ দক্ষিণ মণ্ডলী দেৱৰাজ